ৰাষ্ট্ৰীয় কুম্ভুত চেম্পিয়নৰ খিতাপ অসমৰ। গুৱাহাটীত সফল সমাপ্তি ঘটিল ৰাষ্ট্ৰীয় কুম্ভু চেম্পিয়নশ্বিপ। দ্বিতীয়ত মণিপুৰ, তৃতীয় শ্ৰেষ্ঠ দল কেৰেলা। গুৱাহাটীত অষ্টম সংখ্যক ৰাষ্ট্ৰীয় কুম্ভু চেম্পিয়নশ্বিপ 2024ৰ সফল সামৰণি পৰিল। অসম কুম্ভু এছ'চিয়েচনৰ উদ্যোগত তিনিদিনীয়াকৈ অনুষ্ঠিত প্ৰতিযোগিতাখনত 15খন ৰাজ্যৰ প্ৰায় 1200 খেলুৱৈয়ে জীপাল কৰিলে ৰাধা গোবিন্দ বৰুৱা ক্ৰীড়া প্ৰকল্পৰ দেশভক্ত তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়াম। ইফালে 300গৰাকী কুম্ভু খেলুৱৈয়ে অসমক প্ৰতিনিধিত্ব কৰিলে। এই প্ৰতিযোগিতাত চেম্পিয়নৰ ট্ৰফি লাভ কৰিলে আয়োজক অসমে। সেইদৰে দ্বিতীয় স্থানত মণিপুৰ উজ্বলি উঠাৰ বিপৰীতে তৃতীয় স্থান অধিকাৰ কৰিলে কেৰেলাই। 25 মে'ৰ পৰা 27 মে'লৈকে তিনিদিনীয়াকৈ হোৱা এই প্ৰতিযোগিতাখনৰ সামৰণি অনুষ্ঠানৰ অসম কুম্ভু সন্থাৰ সম্পাদক আজহাৰুল আমিনে ক'লে এনেদৰে। আমি অসম তথা ভাৰতবৰ্ষৰ যিখিনি ৰাজ্য আহিছে আমি তেখেতসকলক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আজি আমাৰ এই তিনিদিনীয়া কাৰ্যসূচী সফল সামৰণি হৈছে। বহুত কষ্ট কৰিছোঁ আমি বা বহুত সকলো ৰাজ্যৰ পৰা অহা প্ৰেক্ষকসকল কষ্ট কৰিছে, মোৰ মাত নাইকিয়া হৈছে, ক্ষমা কৰিব। মানে দিন ৰাত আমি কষ্ট কৰি সফল হৈছে, আমাৰ অসম বেষ্ট টীম পাবলৈ সক্ষম হৈছে, ছেকেণ্ড বেষ্ট টীম মণিপুৰ পাইছে, থাৰ্ড বেষ্ট টীম আমাৰ কেৰেলা পাইছে। ধৰক আপোনালোকে দেখিছে, আপোনালোকে অলৰেডি আহিছে যে ইয়াত 150 শতাধিক আমাৰ ইয়াতে প্ৰেক্ষকসকল আহিছে, গ্ৰেণ্ড মাষ্টাৰসকল আহিছে, ছাত্ৰ ছাত্ৰী বহুখিনি আহিছে, অসমৰ পৰা 450 আহিছে আৰু অন্যান্য ৰাজ্য মিলি আমাৰ সমবেশ 1200 ল'ৰা ছোৱালী হৈছে। গতিকে আমি সফল হৈছোঁ আৰু আমি এই এনেকুৱা কুম্ভুৰ নেশ্যনেল গেম আমি অসমে পাতি প্ৰথম টাইম বহুত বহুত ভাল লাগিছে যে আমি এনেকুৱা এটা সাহস কৰি আমি সফল হৈছোঁ। তেখেতক আমি নিমন্ত্ৰণ জনাইছিলোঁ বা আমাৰ গোটেইখিনি বিষয়বগীয়া সকলোলৈ জনাইছোঁ। আমাৰ যিটো তেখেতসকলৰ গাইডলাইনছ মতে, ৰুল এণ্ড ৰেগুলেশ্যন মতে আমি সুন্দৰকৈ অল ইণ্ডিয়া কুম্ভু ফেডাৰেশ্যনৰ ৰুল এণ্ড ৰেগুলেশ্যন মতে SGFৰ যিখিনি ৰুল আমি ফ'ল' কৰিছোঁ, আমি অনলাইনত চাইছোঁ, আমি বিশেষজ্ঞসকলৰ লগত, জ্ঞানীসকলৰ লগত, বুদ্ধিবক্তাসকলৰ লগত আমি ষ্টাডি কৰি আমি সেইমতে আমি খেল পাতিছোঁ খুব সুন্দৰকৈ। আমাৰ সেইমতে তেখেতসকলে খেল দেখি মানে সুখী হৈছে, মানে সফল হ'ব বুলি আমাক জনাইছে। সামৰণি অনুষ্ঠানত উপস্থিত থাকিল অইল ইণ্ডিয়া কুম্ভু ফেডাৰেশ্যনৰ সভাপতি CL লামা, সৰ্বভাৰতীয় হেণ্ডবল সন্থাৰ উপসভাপতি অমল নাৰায়ণ পাটোৱাৰী, কুম্ভু স্পৰ্টছ এছ'চিয়েচন অৱ আছামৰ সম্পাদক আজহাৰুল আমিনৰ লগতে বিভিন্ন ৰাজ্যৰ পৰা অহা গ্ৰেণ্ড মাষ্টাৰ তথা খেলুৱৈ আৰু ৰেফাৰীসকল। প্ৰতিযোগিতাখন সাফল্যমণ্ডিত কৰি তোলা প্ৰতিগৰাকী ৰেফাৰী তথা গ্ৰেণ্ড মাষ্টাৰসকলক সামৰণি অনুষ্ঠানতে সম্বোধনা জ্ঞাপন কৰিলে আয়োজকে। এখন সুন্দৰ ৰাষ্ট্ৰীয় টুৰ্ণামেণ্ট দেশৰ কুম্ভু খেলুৱৈসকলক উপহাৰ দিয়াৰ বাবে অসমক ধন্যবাদ জনালে অইল ইণ্ডিয়া কুম্ভু ফেডাৰেশ্যনৰ সভাপতি CL লামায়ে। বহুত বঢ়িয়া হ'ৰা হে, বহুত আচ্ছা লাগা আৰু গেম বহুত বঢ়িয়া তৰিকা ছাকচেছফুল ৰা হে আৰু কাফি এক্সাইটেড। ফাৰ্ষ্ট চেম্পিয়নশ্বিপ ট্ৰফি যো টীম টাইটল চেম্পিয়ন যো হে আসাম কো গয়া হে, ছেকেণ্ড মণিপুৰ আৰু থাৰ্ড কেৰেলা। কুম্ভু কে লিয়ে ইয়ে বহুতে প্ৰাউড ফিল কৰনে কা মাহল হে, ক্যুকি ফাৰ্ষ্ট টাইম কুম্ভু কা ইতনি ক্ৰাউড মে যো চেম্পিয়নশ্বিপ বহুত আচ্ছা সে ইয়াহ আসাম মে হুৱা হে, তো কাফি যো টীম হে খুশ হে, কাফি যো অফিচিয়াল লোক ভি খুশ হে। কুম্ভু স্পৰ্টছ এছ'চিয়েচন অফ আসাম কো মই ইয়ে সাজেশন দুঙ্গা কি কুম্ভু কো এক প্লেটফৰ্ম মে সারা আসাম কো এক এক এছ'চিয়েচন কা অন্দৰ মে কাম কৰনা চাহিয়ে, সবি মাষ্টৰ কো মতভেদ ছোড় কে হম এক ইউনাইটেড হোক কাম করার চাই, খাস করকে বচ্চো কে লিয়ে। আজ কুম্ফু কা আপস মে মাস্টার লোক তালমেল নাই হোগা তো বচ্চে কা নুকসান জাদা হোগা, এসলিয়ে এক এসোসিয়েশন এক স্টেট মে এক হোনা চাই, নেশনাল মে এক হোনা চাই, ওই হিসাব সে এক ইউনাইটেড হোক করেঙ্গে তো জাদা ফায়দা। অসম কুম্ফু সন্থার এই পদক্ষেপ সচাই শলাগিবলগিয়া। ভৱিষ্যতে সন্থাই এনেদৰে ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত আয়োজনৰ জৰিয়তে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ খেলুৱৈসকলক আগবাঢ়ি যাবৰ বাবে এখন ডাঙৰ মঞ্চ দিব বুলি ক্ৰীড়াপ্ৰেমীয়ে আশা কৰিছে। ভাৰ্গৱ বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।